বন্ধু বান্ধৱীসকল নমস্কাৰ। লটপিন চেনেলৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি ৰাতিপুৱাই টাউনলৈ বুলি আহিলোঁ, কাৰণ আমাৰ কদমবালিজান হৰি মন্দিৰৰ নিৰ্মাণ কাৰ্য মানে হৈ আছে, সেয়েহে আজি লাই খুঁটা স্থাপন কৰিব বুলি অলপ বজাৰ সমাৰ কৰিব দিলে, অলপ হোটেলৰ পৰা মিঠাই বুনিয়া ভোজা নিব দিলে, সেই বুলি ৰাতিপুৱাই শুই উঠিয়ে চিধাই টাউনলৈ বুলি আহিলোঁ। এতিয়া আহি আহি লখিমপুৰ টাউনৰ কেবি ৰোডৰ গণেশ চুইটছলৈ আহিলোঁ। ইয়াৰ পৰা অলপ মিঠাই লৈ যাওঁ বুলি নামঘৰলৈ বুলি। ইয়াত সাধাৰণতে মিঠাইবোৰ মানে ৰেটবোৰ কম, অকল ৰেটটো কম বুলিয়ে নহয়, মানে ইয়াত মানে গৰু গাখীৰ দি মিঠাইখিনি বনায় যে, সেইটো কাৰণে আজিকালি জানেই গোটেই ভেজাল নহ'লে পাউডাৰ গাখীৰে, আৰু গৰু গাখীৰ মিঠাইবোৰ সদায় সোৱাদ হয় খাবলৈ। ইয়াৰ পৰাই অলপ লৈ লওঁ। সমাৰ কৰি সকলোখিনি হৈ গ'ল, এতিয়া ব'লক নামঘৰলৈ যাওঁ। বন্ধুসকল, এয়া কদম বালিজান হৰি মন্দিৰৰ নিৰ্মাণ কাৰ্য চলি আছে। আজি ইয়াত লাই খুঁটা স্থাপন কৰিব। লাই কদম বালিজান নামঘৰ স্থাপিত 1986 চনতে স্থাপিত হৈছিল। আগৰ বা কেইবাবাৰ মেৰামতি কৰা হ'ল যদিও এইবাৰ পুনৰ ভালদৰে মেৰামতি কৰিম বুলি পুনৰ মানে নামঘৰ ভাগ ভাঙি লৈ পেনে পুনৰ নিৰ্মাণ কৰিবলৈ লৈছে। আপোনাৰ 86 চনতে বনোৱা নামঘৰ, তেতিয়া বহুত কষ্টই, দুখ কষ্টই তেতিয়াৰ সেই সমাজৰ মানুহখিনি যিখিনি তেতিয়া আছিলে, এতিয়াও বহুতকেইজন আছেই বাৰু জীয়াই, এতিয়াও কেইবাজনো প্ৰয়াত, তেওঁলোকে বহুত দুখ কষ্টই কষ্ট কৰি এই নামঘৰটো স্থাপন কৰিছিলে। শুনিব পোৱা মতে তেওঁলোকে গাঁৱৰ ঘৰে ঘৰে ধান মাৰি বেচি তেওঁলোকে এই নামঘৰ ভাগ স্থাপন কৰিছিলে। সেই নামঘৰ ভাগ পুনৰ এটা নতুন ৰূপ দিবলৈ চেষ্টা কৰিছে, কামত লাগি আছে, গাঁৱত লাগি আছে। হয়, এয়া মণিকূট ভাগ আমাৰ যোৱা বছৰ লকডাউনৰ সময়তে আমাৰ স্থাপন কৰা হ'ল। সুন্দৰভাৱে দাখয় ব্যক্তি দান বৰঙণিয়ে এই মণিকূট স্থাপনত মানে যি অৰিহণা আগবঢ়ালে, তেওঁলোকৰ এই ভিডিঅ'টোৰ যোগেদি তেওঁলোককো মই বহুত বহুত আমাৰ ফালৰ পৰা, আমাৰ বালিজান হৰি মন্দিৰৰ ফালৰ পৰা তেওঁলোকক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেওঁলোকৰ প্ৰচেষ্টাৰ ফলতে আজি হৰি মন্দিৰৰ এই মণিকূট ভাগ আপোনাৰ সম্পূৰ্ণ হ'ল আৰু এতিয়া বৰ্তমান গৃহটি নিৰ্মাণ কৰিব লৈছে। আজি লাই খুঁটা স্থাপন কৰিব। আমাৰ গাঁওখন সাধাৰণতে আৰ্থিকভাৱে বহুতো পিছপৰা বুলিয়ে ক'ব লাগিব, কাৰণ বেছিভাগ লোকে কৃষিজীৱী, সেয়েহে যিখিনি পাৰিছে তেওঁলোকে কৰ্মই হওক বা যিটো যেনেকৈ হওক বহুত সেৱা আগবঢ়াই পিনে আগবাঢ়িছে। এই ভিডিঅ'টো মই আচলতে বনাইছোঁ সেইসকল লোকৰ বাবে যিসকল আমাৰ কদম বালিজান হৰি মন্দিৰত বহুত মানে লোক বাহিৰত আছে, বাহিৰৰ ৰাজ্যতে হওক বা বাহিৰৰ জিলাতে হওক, চাকৰি সূত্ৰে হওক বা কৰ্মই সূত্ৰেই হওক বা বিবাহ হৈয়ে অন্য জিলালৈ গ'ল, তেওঁলোকে এই হৰি মন্দিৰতে সদায় মানে মূৰ দুৱাই পিনে সদায় নিজৰ শুভ কামলৈ আগবাঢ়িছিল। সেই হৰি মন্দিৰভাগ আজি পুনৰ নিৰ্মাণ কৰিবলৈ লৈছে, সেয়েহে তেওঁলোককো এবাৰ দেখুৱাই দিছোঁ আৰু যিসকলে চাই আৰু এই ভিডিঅ'টো, কাম চলি আছে। আমাৰ গাঁৱৰ গোপনী হবেও আহিছে, আহি এভাগ সেৱা আগবঢ়াইছে। এই কৰ্মভাগী ভালদৰে হ'বলৈ, সফল হ'বলৈ সকলোৱে মানে সেৱা আগবঢ়াইছে। আৰু এইফালে মিস্ত্ৰী আপোনাৰ নিৰ্মাণ কাৰ্যত লাগি আছে, আৰু গাঁৱৰ বহুতজন যুৱক আহি পিনে উপস্থিত হৈছেহি। এয়া আমাৰ নামঘৰীয়া দেউতা, দেই নামঘৰীয়া দেউতাক চিনাকি কৰি দিছোঁ, তেখেতে বন্তি প্ৰজ্বলন কৰিছে। আৰু এইফালে আছে আমাৰ গাঁৱৰ দেউতাসকল আছে, এই দেউতাসকলেই এই নামঘৰটো প্ৰথম প্ৰতিষ্ঠাত বহুত মানে কষ্টৰে প্ৰতিষ্ঠা কৰিলে। আজি তেওঁলোকৰ প্ৰচেষ্টাতে এনেকুৱা এটা ৰূপ পাবলৈ সক্ষম হৈছে, আৰু এতিয়া আমি আগুৱাই নিয়াটো আমাৰ কৰ্তব্য যিমান পাৰোঁ, নহয় জানো? আমি দেউতাৰ পৰা অকণমান সেই বিষয়ে আমি জানিব খুজিম। নমস্কাৰ, মোৰ নাম ডিম্বেশ্বৰ বৰুৱা। মই
বিয়াশী 84 চনৰ পৰা মই এই নামঘৰৰ প্ৰতিষ্ঠাপক আছিলোঁ আৰু লগতে সকলো ৰাইজৰ লগতে লাগি মেলি আমি প্ৰথম টকোপাতৰ পৰা বনাই আৰম্ভ কৰিছিলোঁ সেই টকোপাতৰ পৰা আৰম্ভ কৰি আপোনাক ৰাইজৰ সহায় সহযোগ লৈ পেলাই আমি নামঘৰডোখৰ অলপ পৰিৱৰ্তনলৈ আনিছোঁ এতিয়া যুৱকসকল উঠি আহিছে সেই যুৱকসকলে এতিয়া আগতকৈ অলপ উন্নত কৰিবৰ কাৰণে যত্ন কৰিছে তাৰ কাৰণে মই ধন্যবাদ দিছোঁ নমস্কাৰ মই কদমপালিজান হৰি মন্দিৰৰ সম্পাদক কাম চলাই আছোঁ গতিকে কোনো যদি সদাস ব্যক্তিয়ে এই নিৰ্মাণ কাৰ্যত যদি কিবা অংশীদাৰৰূপে হেৰি কৰিব বিচাৰিছে সুবিধা অনুযায়ী আমি অকণমান আমাক হেৰি দিলে আমি নথৈ আনন্দিত হ'ম এয়া নামঘৰৰ লাই খুঁটা আপোনাৰ পুতিবলৈ আছে গাঁৱৰ আই মাতৃসকলে উৰুলি দিছে মোৰ লগত আছে কদম বালিজান হৰি মন্দিৰৰ সভাপতি মহোদয়ৰ পৰা দুই এষাৰ নিৰ্মাণ কাৰ্যৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম নমস্কাৰ মই কদম বালিজান হৰি মন্দিৰৰ সভাপতি আমাৰ কদম বালিজান হৰি মন্দিৰৰ বৰ্তমান নিৰ্মাণ কাৰ্য চলি আছে আৰু আমাৰ হৰি মন্দিৰৰ ফালৰ পৰা এটাই বাৰ্তাই পঠাব বিচাৰিছোঁ আমাৰ কদম বালিজান হৰি মন্দিৰৰ নিৰ্মাণ কাৰ্য চলি থকাৰ সময়তে আমাৰ স্থানীয় আমাৰ সদাশয় ব্যক্তি বা আমাৰ শুভাকাংক্ষী বহুত বাহিৰত আছে তেখেতলোকেও এই ভিডিঅ'টো চাই যদি কোনোবাই কিবা দান বৰঙণি আগবঢ়াব পাৰিম বুলি ভাবিছে বা নামঘৰ হৈ আগবঢ়াই থৈছে তেতিয়াহ'লে আগবঢ়াব পাৰিব বুলি মোৰ ফালৰ পৰা বক্তব্য ৰাখিলোঁ এয়া আছিল আমাৰ কদম বালিজান হৰি মন্দিৰৰ সভাপতি মহোদয়ে এটি অনুৰোধ কৰিছে দেই অনুৰোধহে কৰিছে কাৰোবাক দিবলৈ কিবা এটা বাধ্যতামূলকভাৱে কোৱা নাই বহুত লোকে মানে ইচ্ছা প্ৰকাশ কৰে ন গৃহটি নিৰ্মাণ হৈছিলে মই জনাহেঁতেন এনেকৈ কৈ মই কিবা এটা দিলোঁহেঁতেন বা হেৰি কৰিলোঁহেঁতেন আৰু ৰাইজে নখ জোকাৰিলে নৈবই ঠিক তেনেদৰে আমাৰ মণিকূট যি স্থাপন সেই মণিকূটৰ ঘৰ ভাগিও ৰাইজৰ নখ জোকাৰিলতে সম্পূৰ্ণ হ'ল এতিয়াও যদি আপোনালোকে সেনেকৈ কাৰোবাৰ যদি ইচ্ছা থাকে বিশেষকৈ আমাৰ গাঁৱৰ বাসিন্দাসকলক কৈছোঁ দেই চাকৰি সূত্ৰে হওক বিভিন্ন কৰ্মসূত্ৰে হওক বিবাহৰ ক্ষেত্ৰতে হওক বাহিৰত থকা তেওঁলোকক কৈছোঁ মোৰ এই ভিডিঅ'টোৰ তলত ডিছক্ৰিপশ্যনত মই সভাপতি মহোদয় আৰু সম্পাদক মহোদয় মোবাইল নম্বৰটো দি দিম আপোনালোকে যোগাযোগ কৰিব পাৰিব বন্ধুসকল এয়া আমাৰ গাঁৱৰ আমাৰ কদম বালিজান হৰি মন্দিৰৰ আটাইতকৈ বয়োজ্যেষ্ঠ আইতাও আছে যদিও এই বয়োজ্যেষ্ঠ আইতাগৰাকীও আজি ইয়ালৈ আহিছে কদম বালিজান হৰি মন্দিৰৰ লাইখুটাৰ স্থাপনৰ যি
কর্মরাজি আছে সেই তাত অংশগ্রহণ করেছে এনাই আপনি কখন বারো দুআখার মানে কৃষ্ণ এই আজি এই আহিছো নামঘরে তার মানে ইয়াতে আজি প্রথম স্থাপন করা বা আছো এই নামঘরে রাইজসকলের লগত আজি বোলে এ খুঁটা এভাগি বোলে লাই খুঁটা এভাগি হেৰি কৰিছে স্থাপন কৰিছে তাকে চাবলৈ আহিছোঁ কিনো কৰিম আৰু এনে বহি চোৱাহে এয়া আছিল আমাৰ আইতাই নহয় দেই এনায়ো হয় মানে এনাইক আমি মানে নামঘৰ যেতিয়াৰ পৰা মুখ দেখিছোঁ মানে মই দেখিছোঁ তেতিয়াৰ পৰা নামঘৰ মানে নামঘৰত পাওঁগৈ নামঘৰ এতিয়ালৈকে পাই আছোঁ আৰু মানে বহুত বছৰলৈকেও পাই থাকিম বুলি আশা ৰাখিছোঁ আৰু দেই এনাইক আমিয়ে এতিয়া মানে কি ক'ম আৰু সৰুৰ পৰা আৰু ডাঙৰ হ'লোঁ আৰু যথেষ্টখিনি ডাঙৰ হ'লোঁ এনেকৈ নামঘৰত পাই আহিছোঁ আৰু ভৱিষ্যতলৈ এনেকৈ পাই থাকিম বুলি আশা থাকিল আৰু মানে নামঘৰটো সম্পূৰ্ণ হৈও আৰু মানে কিমান উন্নয়ন হয় সকলোখিনি উন্নয়ন যাতে এনাই দেখি যাব পাৰে আৰু বন্ধুসকল এয়া আছিল কদম বালিজান হৰি মন্দিৰৰ লাইকোঠা স্থাপনৰ কাৰ্যসূচী আজি কাৰ্যসূচী ইয়াতে অন্ত পৰিছে এতিয়া মাথোন আপোনালোকৰ মৰম আৰু আশীৰ্বাদ আৰু সহায় সহযোগিতাহে লাগে আপোনালোকৰ মৰম আশীৰ্বাদ আৰু সহযোগিতাৰ ফলতহে আমাৰ হৰি মন্দিৰৰ সম্পূৰ্ণ কৰ্মভাগ সম্পূৰ্ণ হৈ উঠিব আজি তেনেহ'লে আজিলৈ আহোঁ বাই বাই পুনৰ নেক্সট ভিডিঅ'ত লগ পাম।